एवरीवन बिहु बुली केटामान नारिकलर पप बनाइसिलु भाबिलु आपनालोकर लगतु शेयर करू केने केनु बनाइसिलु खुबे ভাল হৈছিলে বাৰু খৰখৰিয়া মানে খাবলে টেস্টি হৈছিলে আৰু এয়া হল ময়দা হয় ময়দাৰ জুকটো মই লুয়া নাই কাপ হিচাপত যেনেকৈ তেনেকৈ লৈ লৈছোঁ আৰু মানে এটা হিচাপত দি লৈছোঁ আপোনালোকে গোটেই পেকেটটো বনাও বুলি বনাব পাৰে বা একাপো বনাব পাৰে আৰু ইয়াত অকণমান চুৰি দিছোঁ বেছি নহয় অকণমান দিছোঁ এমুঠিমান হ'ব তেতিয়া মানে কি খৰখৰীয়া হয় নাৰিকলৰ পপকেইটা মচমচীয়া হয় খাবলৈ বহুত ভাল লাগে কিছুমানে বনাই ন ঢিলা নিচিনা ৰুটি নিচিনা হয় কিন্তু অকণমান দি দিব লাগে আৰু ইয়াত অকণমান চব গুটি দি দিছোঁ টেষ্টটো ধুনীয়া আহে অকণমান দিছোঁ নিমখ এচিকুট বেছি নহয় নহ'লে আকৌ নিমকি নিমকি লাগিব অকণমান বেকিং পাউডাৰ দি দিছোঁ বেছি নহয় নিদিলেও একো নাই এনেও ফুলে বাৰু মথাৰ ওপৰতে কথা আৰু এতিয়া মই এয়া ডালডা ঘিউ গৰম পানীত মানে কোমলাই লৈছোঁ নহ'লে টান হৈ থাকে যে ঠাণ্ডা দিন আৰু ডালডা ঘি দি মঠিলেও মঠিব পাৰে আপোনালোকে অকল ৰিফাইণ্ড তেল দিও মঠিব পাৰে মোৰ আছিলে কাৰণে মই ঘিউ দিয়ে মঠিলোঁ আপোনালোকে যদি নাথাকে ৰিফাইণ্ড তেল দিও মঠিব পাৰে আৰু খুব আচলতে মঠিব লাগে মঠাৰ পিছত এইটো চাব লাগে এনেকৈ মঠি মাৰি পিনি এনেকৈ যদি লাডু পাতি যায় তেতিয়াহে এইটো হৈছে বুলি ধৰা হয় মানে তেল দিয়াৰ পিছত যদি লাডু পাতি নাযায় তেল দিয়ে থাকিব লাগিব এইটো এনেকৈ মুঠি মাৰি হৈ গ'লে জানিব আৰু হৈ গ'ল সেইটোৱে আৰু ধৰিব পাৰি নহ'লে খাবলৈ ভাল নহয় আৰু মানে লিকটীয়া নিচিনা হৈ থাকে কোমল হয় তেল বা ঘিউ দিয়াৰ ওপৰতে কথা সেইটোৱে আৰু এতিয়া অকণমান মই কুহুমীয়া পানী দি মঠিছোঁ ঠাণ্ডা পানী দি নমঠিব অকণমান কুহুমীয়া পানী যিহেতু ঠাণ্ডা দিন ন সেইটো কাৰণে আৰু মঠাটো ৰুটি আটা মঠাৰ আগতে পূৰা মঠিব লাগে মঠাৰ পিছত 10 মিনিট সদায় ঢাকি ৰাখিব 10-15 মিনিট নহ'লে ইমান এটা পাৰফেক্ট নহ'ব এতিয়া মই ঢাকি থৈ দিছোঁ 10 মিনিট হৈ গ'ল তাৰপিছত তেওঁ দিয়াই থৈছোঁ একদম চফ্ট হৈ গৈছে এতিয়া মই বনাম পপকেইটা আৰু এয়া আপোনালোকক দেখাবলৈ নহ'ল নাৰিকল ৰুকি লৈছিলোঁ আৰু নাৰিকলখিনি মই কেৰাহীত পৰা শুকানকৈ ভাজি লৈছিলোঁ শুকানকৈ ভাজি ল'ব নহ'লে মানে কি হয় কোমল হৈ থাকিলে সেমেকি যায় তাত মই অকণমান চেনি মিহলাই লৈছোঁ মিঠা হ'বৰ কাৰণে আৰু এতিয়া এনেকৈ বেলি লৈ পিনি সাজকেইটা দেখিছে সাজত বহাই পিনি এই নাৰিকল চেনি মিহলাই যে থৈছিলোঁ সেইখিনি এচামুচ ডেৰ চামুচ এনেকৈ দি দিছোঁ অকণমান দিলে খাবলৈ টেষ্টি নহয় সৰহকৈ দিব লাগে ভিতৰৰ বস্তুবোৰ মানে নাৰিকলৰ চেনিখিনি আৰু চাওক এয়া একদম ধুনীয়া হৈছে আৰু এটা বনাই দেখাই দিছোঁ এনেকৈ এটা মই ৰুটি বেলাৰ আগতে পাতলটো নিজৰ কথা নিজে খালি বেছি ডাঠ নকৰিব আটা যে আমি শুকান ৰুটি বনাওঁ কেনেকৈ পাতল কৰোঁ সেইটো গোটেই মানে বনালেই হ'ল আৰু বনাই পিনি নাৰিকল আৰু চেনি পুৰখিনি দি ভৰাই পিনি এনেকৈ এনেকুৱা সাজ পায় কিনিবলৈ দোকানত বেছি দাম নলয় আৰু হাতেও বনাব পাৰে পাখিয়ে হাতেৰে বনাই দেখাইছে তাই এইটো কামত মানে উস্তাদ আৰু এই পপ বনোৱা কামত বহুত উস্তাদ হয় তাই বনায় এইবিলাক মই বেলি দিওঁ বেছিভাগ তাই বনায় আৰু এনেকৈ হাতেৰে বনাই পিনি কাটা চামুচ এখনে এনেকৈ হাঁচি হাঁচি দিছে এনেকৈ হাতেৰেও বনাব পাৰে নিজৰ মানে কথা আৰু যদি সেই সজ্জাটো নাথাকে কিন্তু সজ্জাটো থাকিলে পটককৈ হয় আৰু এতিয়া আমি দেখিছেনে দুইজনীয়ে মানে মই বেলি আছোঁ পাখিয়ে বোলে পূৰা কৰি আছে আৰু এতিয়া এইখিনি তাই কৰি আছে অকণমান হেঁচি হেঁচি দিব লাগে নহ'লে পুৰখিনি তেলত দিলে ওলাই যায় এতিয়া মই গৰম তেলত এইখিনি ভাজিম আৰু বেছি জুইত ভাজিব নালাগে কম জুইত ভাজিব লাগে তেতিয়া মচমচীয়া হয় বেছি জুই দিলে কি হয় পটককৈ সিজি যায় ৰঙা নিচিনা হৈ যায় পিছত কি হয় ঠাণ্ডা হ'লে সেমেকি যায় সেইকাৰণে মিডিয়াম জোখত ভাজিব লাগে ভজাৰ পিছত অকণমান ৰঙচুৱা হৈয়ে যায় এয়া সিমান ধুনীয়াকৈ ফুলি গৈছে দেখিছেনে এয়া হৈয়ে গ'ল মোৰ বেছি টাইম নালাগেই পটককৈ হয় এয়া দেখাই দিছোঁ আৰু এইখিনি মোৰ হৈ গ'ল খুব বেছি ভাল লাগে খাবলৈ আৰু এইখিনি বহুত দিনলৈ থাকে মচমচীয়া হৈ পিনি সেইটো কাৰণে ভাল হয় এয়া মোৰ বনালোঁ ইমানখিনি হ'ল বেছি বনোৱা নাইকিয়া হ'লেও বহুতখিনিয়ে হ'ল বাৰু দেখাই দিলোঁ একদম ধুনীয়া হৈছে মচমচীয়া হৈছে খাবলৈও ভাল লাগে মই ভাল পাওঁ খাবলৈ আৰু আলহীও ভাল পায় খাবলৈ আপোনালোকে বনাই চাব পাৰে মোৰ ষ্টাইলত তেতিয়াহ'লে আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ আজিলৈ বাই বাই দেই।